নমস্কাৰ সকলোকে মই আগতে দেখাইছিলোঁ এইটো আসাম টাইপৰ ঘৰ এটা বনাইছিলোঁ নগাঁৱত মোটামুটি কাম কমপ্লিটেই হৈছে কালাৰ হওক টাইলছ হওক বা চেনিটেৰী ফিটিংছ সকলো লগোৱা হৈ গৈছে আৰু ইয়াৰ মাজতে মই দুই এটা কথা কৈ থওঁ ইয়াতে যিখিনি টাইলছৰ কালাৰ চইচ হওক বা ৱালত যিসমূহ কালাৰ চইচ কৰে সেইবোৰ কমপ্লিট ক্লায়েণ্টৰ দায়িত্ব হয় তো অনাৰে যিখিনি কালাৰ ছিলেক্ট কৰি দিয়ে আমি সেইখিনি কালাৰে মাৰোঁ তো সেইখিনি আপোনালোকেও জানি থ'ব নেক্সট টাইম আপোনালোকেও যদি কৰে তে আপোনালোকৰ চইচতে কালাৰসমূহ আমি মাৰি দিম আৰু ওপৰত ফল চিলিং লগোৱা হ'ল এখন বাৰাণ্ডা হৈ গ'ল আৰু আপোনালোকক দেখাইছিলোঁ মই চেগুনৰ দৰ্জা ইউজ কৰিছিলোঁ দৰ্জাখনো হৈ গ'ল ধুনীয়াকৈ ফিটিং কালাৰ চালাৰকে আদি কৰি সকলো কৰা গ'ল আৰু ইয়াতে এইটো এটা গেষ্ট ৰুম হয় কালাৰ কৰা হ'ল ধুনীয়া ফিনিচিং হৈ গৈছে আৰু এতিয়া এইটো ড্ৰয়িং হল হয় তো এইফালে এতিয়া আপোনাক ওপৰত ফল চিলিঙৰ ডিজাইন আৰু লাইট কালাৰ কৰা গৈছে ডিজাইনো বহুত বেছি দিয়া নাই আৰু ইয়াতে এটা কেবিনেট বনোৱা গৈছে বেচিন উইথ কেবিনেট আৰু এইটো কমন বাথৰুম হয় সকলোৱে ইউজ কৰাকৈ তো চেনিটেৰী ফিটিংছ সকলো লগাই দিয়া হৈছে আৰু এইটো এটা মাষ্টাৰ বেডৰুম হ'ব এইটো ইয়াতে মিৰৰ লগাই দিয়া হৈছে আৰু মাষ্টাৰ বেডৰুমত এনেকৈ ৱালপেপাৰৰ কাম কৰা হৈছে এখন ৱালত ওপৰত চিম্পল ডিজাইনৰ ফল চিলিং দিয়া গৈছে আৰু ইয়াতে যিসমূহ দৰ্জা ব্যৱহাৰ কৰা গৈছিল ভিতৰত এইখিনি প্লাইৰ দৰ্জা লগাইছিলোঁ সকলোৱে দেখিছিলে চুইচবৰ্ডৰ এইবোৰ গ'ল্ড মডেলৰ ইউজ কৰা গৈছে আৰু ওপৰত ক্লায়েণ্টৰ চইচ মতে কালাৰিং লাইট লগাই দিয়া গৈছে আৰু এইটো এটা বেডৰুম হয় ইয়াতো লাইট কালাৰে কৰা গৈছে তথাপিতো কালাৰখিনি সকলোৰে নিজৰ নিজৰ চইচৰ হয় আৰু ইয়াতো এইধৰণে লাইট দিয়া গৈছে ক্লায়েণ্টৰ মানে যিখিনি চইচ আছে সেইমতে ইয়াতো এখন ৱালত ৱালপেপাৰ কৰি দিয়া গৈছে আৰু ইয়াতে দেখিবই পাইছে ইয়াতে ভিতৰত প্লাই ৰজা লগাইছোঁ আৰু এইটো ড্ৰয়িং হল এইফালে আপোনাৰ কিটচেনটো আছে ধুনীয়াকৈ ইয়াতে ছেমি মডুলাৰ কৰা গৈছে মানে হাফ মডুলাৰ হয় ওপৰত কিটচেনৰ ওপৰত আপোনাৰ 3 ফুট ওপৰলৈকে টাইলছ লগোৱা গৈছে আৰু এইসমূহ ড্ৰয়াৰ ফিটিং কৰি দিয়া গৈছে তো ইয়াতে সকলো বস্তু ৰখাৰ কাৰণে সুবিধা হ'ব বেচিন বা এই ধৰণৰ টেপ এইখিনি বস্তু ধুনীয়াকৈ ইয়াত ফিটিং কৰি লগাই দিয়া হ'ল আৰু মোটামুটি ইয়াতে মানুহ থাকিব পৰা হৈছে আৰু অকণমান সৰু সুৰা কাম বাকী আছে তো এইটো হল হয় ইয়াতে এটা পূজা ঘৰ আৰু বেক ছাইডে এটা এইটো টিভি কেবিনেটৰ এনেকৈ ব্যৱস্থা কৰি দিয়া হৈছে ইয়াতে এটা টিভি ৰখা আৰু এইফালে ডিজাইনৰ যিবিলাক বস্তু আছে সজোৱাৰ কাৰণে সেইখিনি সজোৱাৰ বস্তুখিনিও ৰাখিব পাৰিব তো গোটেই ঘৰটো এইটোৱে আৰু ভিতৰটো আৰু বাহিৰ ফালতো সকলোৱে দেখিছেই তো এইটো ড্ৰয়িং ৰুম কিটচেন বাথৰুম আৰু বেডৰুম ওপৰত এইধৰণে ফল চিলিঙৰ ডিজাইন কৰা গৈছে তো কোনো আহি ভিতৰ ফালৰ পৰা হওক বাহিৰ ফালৰ পৰা হওক কোনো আহি পেলাই যে এনেকৈ ক'ব নোৱাৰিব যে এইটো আসাম টাইপৰ ঘৰ হয় বা ওপৰত টিং লগোৱা হৈ আছে এখন অপেন বাৰাণ্ডা আৰু এই গোটেই ঘৰটোৰ বাহিৰ ফালৰ পৰা এনেকুৱা দেখা হৈছে তো আপোনালোকেও যদি এনেকুৱাকৈ কম খৰচত এইটো মোটামুটি 18-19 লাখৰ ভিতৰত আমি কমপ্লিট কৰি দিছোঁ তো আপোনালোকেও যদি এনেকৈ কম খৰচতে এনেকৈ আসাম টাইপৰ ঘৰ বনাম বুলি ভাবে তো এইধৰণে আমি সকলোকে বনাই দিব পাৰিম যোগাযোগ কৰিব ধন্যবাদ আগলৈকো চাই থাকিব।